নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এইকেইদিন মই যিহেতু ভিডিঅ' আপলোড কৰিব পৰা নাই, কাৰণ আপোনালোক সকলোৱে জানিছেই মেট্ৰিকৰ ৰিজাল্ট দিছে বুলি, আৰু মোৰো ছোৱালীজনী মেট্ৰিক দিছিলে, তাৰ কাৰণে মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ, অলপমান বিজি আছিলোঁ। আমাৰ অসমীয়া সমাজৰ নতুন বছৰ যিহেতু, ময়ো আজি এই নতুন বছৰত আপোনালোকৰ কাৰণে এটা অফাৰ লৈ আহিছোঁ। অফাৰটো হৈছে মোৰ ভিডিঅ'বোৰ চাই যিসকলে শ্বেয়াৰ কৰি, লাইক কৰি, কমেণ্ট কৰিব, আৰু কমেণ্টটো যাৰ হাইলাইটত থাকিব তেওঁলোকক মই এটা মাহৰ শেষত বহুত ধুনীয়া এটা গিফ্ট দিম বুলি ভাবিছোঁ। তাৰ কাৰণে আপোনালোকে ভিডিঅ'বোৰ চাব লাগিব আৰু শেষলৈকে চাব লাগিব, স্কিপ নকৰাকৈ। আজি মই আপোনালোকৰ কাৰণে পটলৰ এটা ৰেচিপি লৈ আহিছোঁ। এই পটলটো খাবলৈ বিৰাটেই টেষ্টি হয় আৰু বনাবলৈও বহুতেই ধুনীয়া হয়। সাধাৰণতে পটল মানুহে ফ্ৰাই কৰি খায় বা ভৰুৱা পটলেই খায়, কিন্তু মই আজি সৰিয়হ দি এই পটলটো অকণমান বেলেগ ধৰণে বনাইছোঁ। সৰিয়হৰ এই পটলটো বনাবৰ কাৰণে মই এপোৱা পটলেই ব্যৱহাৰ কৰিছোঁ। এপোৱাতকৈ অলপ কম হ'ব, কাৰণ মই দুটামান পটল ব্যৱহাৰ কৰি লৈছিলোঁ আগতে। আৰু এতিয়া মই পটলকেইটা ভালদৰে কাটি পেলাই মাজেদি ফালি ল'ম। পটলটো ফালোঁতে মই গোটেই পটলটো ফালি দিয়া নাই, সমানে মাজেদি এডাল চিন দি দিছোঁ, যাতে ইয়াৰ ভিতৰত যেনেকৈ আমি ভৰুৱা পটল বনাওঁ নহয় মছলা ভৰাবৰ কাৰণে, ঠিক তেনেদৰেই মই পটলটো কাটি লৈছোঁ। আৰু পটলটোৰ মই বাকলিও গুচোৱা নাই, খালি চুচিহে লৈছোঁ। লগতে যদিহে মই ভইচত বুজাব পৰা নাই, তেতিয়াহ'লে ভিডিঅ'টো যেনেদৰে কৰিছোঁ মই ঠিক তেনেদৰে আপোনালোকেও কৰি ল'ব পাৰিব। এই পটলটো খাবলৈ বিৰাটেই টেষ্টি হয়। আৰু চেম প্ৰচেছত মই গোটেই পটলখিনি কাটি ল'লোঁ। পটলখিনি কাটি হোৱাৰ পিছত মই এইখিনি একদম ভালদৰে ধুই ল'ম 2-3 বাৰ পানীত। ধুই লোৱা পটলখিনিত মই এতিয়া অকণমান নিমখ এড কৰি দিছোঁ, আধা চামুচতকৈ কম নিমখ এড কৰিছোঁ, আৰু আধা চামুচতকৈ কম হালধি পাউডাৰ এড কৰি দিছোঁ। দি পেলাই এইখিনি মই একদম ভালদৰে এতিয়া সানি ল'ম নিমখ আৰু হালধিত সানি ল'লে পটলটো খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকে এইটো নিমখ হালধি নাসানাকৈও ফ্ৰাই কৰি ল'ব পাৰে। পটলখিনি ফ্ৰাই কৰিবৰ কাৰণে মই 2 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। তেলখিনি একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত মই ইয়াত এটা এটাকৈ পটল এড কৰি দিম। আজিৰ এই ৰেচিপিটো মই সৰিয়হৰ তেলতে বনাইছোঁ, আপোনালোকে বেলেগ কিবা তেলতো বনাব পাৰে, তেলৰ লগত ইয়াৰ কথা নাই, কিন্তু সৰিয়হৰ তেলত অলপ বেছি টেষ্টি হয়, তাৰ কাৰণে মই সৰিয়হৰ তেলেই ব্যৱহাৰ কৰিছোঁ। পটলখিনি মই এতিয়া 2-3 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম, বা ইয়াৰ কালাৰটো সলনি হৈ যোৱালৈকে ফ্ৰাই কৰি ল'ব লাগে। পটলখিনি ফ্ৰাই হয় মই এই চব্জিটোৰ গ্ৰেভিটো ৰেডি কৰি লওঁ। গ্ৰেভিৰ কাৰণে মই লৈছোঁ 10-12টা নহৰুকেইটা মোৰ সৰু চাইজৰ আছিলে, যদি ডাঙৰ চাইজৰ হয় 2টা বা 3টা ল'লেও হ'ব। আৰু 1 ইঞ্চিতকৈ কম আদা লৈ লৈছোঁ। আদাখিনিও মই মিহিকৈ কাটি লৈছোঁ, আৰু 2টা কেঁচা জলকীয়া লৈ লৈছোঁ। মোৰ তাত এইটো ৰঙা কেঁচা জলকীয়াটো পকি গ'ল, ৰঙা জলকীয়া আছিলে, সেইটোকে মই এড কৰি দিছোঁ। ইয়াত মই এতিয়া এটা মিডিয়াম চাইজৰ পিঁয়াজো কাটি লৈছোঁ মিহিকৈ। লগতে 2 চামুচ যোনটো হালধীয়া সৰিয়হ হয় নহয়, সেই সৰিয়হটোও এড কৰি দিছোঁ। হালধীয়া সৰিয়হৰ জেগাত আপোনালোকে ক'লা সৰিয়হো দিব পাৰে, বা সৰিয়হৰ যোনটো পাউডাৰ হয় নহয় সেইটোও এড কৰি দিব পাৰে। এতিয়া মই গোটেইখিনি একদম ভালদৰে মিহিকৈ পেষ্ট বনাই ল'ম। আপোনালোকে সৰিয়হখিনি এক্সট্ৰাকৈ তিয়াই থৈ পেলাই সেইটো পেষ্ট বনাব পাৰে। আৰু পেষ্ট বনাই হোৱাৰ পিছত মোৰ পটলখিনিও ফ্ৰাই হৈ গ'ল, ইয়াৰ কালাৰটো সলনি হৈ গ'ল। মই এতিয়া পটলখিনি উলিয়াই ল'ম এটা বাচনত। আৰু যোনখিনি তেল এক্সট্ৰা হৈ আছিলে, পটল ফ্ৰাই কৰিবলৈ বহুত বেছি তেলৰ প্ৰয়োজন নহয়, যিমান তেল দিছিলোঁ সিমান তেলেই থাকি গ'ল বুলি ক'ব পাৰি। সেইখিনি তেলতে মই আধা চামুচ জিৰা এড কৰি দিছোঁ, আৰু 2টা শুকান জলকীয়া এড কৰি দিছোঁ। এইকেইটা অকণমান সময় ফ্ৰাই হোৱাৰ লগতে মই এটা একদম সৰু চাইজৰ বিলাহী মিহিকৈ কাটি এড কৰি দিছোঁ। আৰু বিলাহী এড কৰাৰ লগতে মই ইয়াত আধা চামুচ নিমখ এড কৰি দিছোঁ। নিমখটো সোৱাদ অনুসৰিও এড কৰিব পাৰে, কাৰণ আমি পটলতো এড কৰি থৈছোঁ, সেইটো ধ্যান ৰাখিব লাগিব। এতিয়া মই বিলাহীখিনি একদম ভালদৰে গুড়ি কৰি ল'ম, যেনেকৈ পূৰা বিলাহীখিনি ভালদৰে সিজি যাব লাগে। আৰু তাৰপিছত মই ইয়াত এড কৰি দিছোঁ যোনটো নহৰুৰ পেষ্ট বনাই থৈছিল নহয়, সেইটো এড কৰি দিছোঁ। এড কৰি ভালদৰে মিলাই ল'ম। ইয়াত আপোনালোকে বিলাহীটো মিহিকৈ কাটি এড নকৰি পেলাই বিলাহীটো পিচি পেলাইও এড কৰিব পাৰে। আৰু এইখিনি এড কৰি লৈ পেলাই মই এতিয়া আধা চামুচ হালধি পাউডাৰ এড কৰি দিছোঁ, আধা চামুচ লাল মিৰ্চ পাউডাৰ এড কৰি দিছোঁ, আৰু 1 চামুচ ধনিয়া পাউডাৰ এড কৰি দিছোঁ। এইখিনি মই মিলাই ল'ম। এতিয়া মিলাই পেলাই 2 মিনিটমানৰ কাৰণে এইটো মই এনেকৈয়ে ফ্ৰাই কৰি ল'ম, যাতে সৰিয়হটো অকণমান ফ্ৰাই হৈ যায় আৰু নহৰু আদাৰো গোন্ধটো নাইকিয়া হৈ যায়, কেঁচা গোন্ধটো। আৰু 2 মিনিটমানৰ পিছত মই ইয়াত পানী এড কৰি দিছোঁ। পানীটো আপোনালোকে গ্ৰেভিৰ হিচাপত এড কৰিব পাৰে। মই 1 গিলাচতকৈ অকণমান কম পানী এড কৰিছোঁ। পানী এড কৰি পেলাই মই এইখিনি ল' ফ্লেমতে একদম ভালদৰে উতলিবলৈ দিম। ভালদৰে উতলাৰ পিছতহে ইয়াত মই ফ্ৰাই কৰি থোৱা পটলখিনি এড কৰিম। আৰু এই প্ৰচেছটো হাই ফ্লেমত কৰিব নালাগে, কাৰণ হাই ফ্লেমত যদি সৰিয়হখিনি উতলাই লয় নহয় পানী এড কৰাৰ পিছত, তেতিয়াহ'লে ইয়াৰ টেষ্টটো ইমান ভাল নাহে। ল' ফ্লেমতে সৰিয়হখিনি উতলি যাবলৈ দিব লাগে। সৰিয়হ বুলি কৈছোঁ, গ্ৰেভিটো উতলি যাবলৈ দিব লাগে। বেছি সময় নালাগে, 1 মিনিটমানত এইটো উতলি যায়। আৰু পৰাপক্ষত আপোনালোকে গৰম পানী এড কৰিব। গৰম পানী এড কৰিলে লগতে উতলি যাব। আৰু এতিয়া এইটো যেতিয়া
এটা উতল আহিছে নহয় তেতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা পটলখিনিও এড কৰি দিছোঁ ভালদৰে মিলাই ল'ম আৰু এতিয়া মই এইখিনি ঢাকি পেলাই 3 পৰা 4 মিনিটৰ কাৰণে ল' ফ্লেমত সিজিবলৈ দিম আজিৰ এই ৰেচিপিটোত মই কোনো ধৰণৰ বাহিৰৰ মছলা এড কৰা নাই কিন্তু আপোনালোকে ইচ্ছা কৰিলে ইয়াত গৰম মছলা এড কৰিব পাৰে বা কচুৰি মেথিও এড কৰিব পাৰে মানে কচুৰি মেথি এড কৰিলে ইয়াৰ মানে চেণ্টটোৱে বেছি ভাল লাগে আৰু ইচ্ছা কৰিলে মিট মছলাও এড কৰিব পাৰে কিন্তু মই কোনো ধৰণৰ বাহিৰৰ মছলা এড কৰা নাই আৰু ইয়াৰ গ্ৰেভিটো আপোনালোকে নিজৰ হিচাপ অনুসৰি ৰাখিব পাৰে মই গ্ৰেভিটো একদম ডাঠকৈ ৰখা নাই একেবাৰে শুকুৱাই দিছোঁ বুলি ক'ব পাৰি আৰু পানীটো মোৰ চব্জিখিনি ৰেডি হৈ গ'ল 3-4 মিনিটত আপোনালোকে যদি ইয়াৰ গ্ৰেভিটো অকণমান বেছি বিচাৰে পাতলকৈ বিচাৰে তেতিয়াহ'লে অকণমান পানী থাকোঁতে এইটো নমাই দিব মই আজি বহুত বেছি পানী বিচৰা নাছিলোঁ শুকান হিচাপতে বিচাৰিছিলোঁ তাৰ কাৰণে মই একদম শুকানেই কৰি লৈছোঁ আৰু এই চব্জিটো আপোনালোকে ভাতৰ লগতো খাব পাৰে ৰুটিৰ লগতো খাব পাৰে এবাৰ ট্ৰাই কৰি চাবচোন বহুতেই বেছি ধুনীয়া হয় মানে সাধাৰণ পটলৰ চব্জিতকৈ এইটো খাবলৈ বেছি টেষ্টি হয় আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটোও প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে